বছৰ নহয় এতিয়া এই যোৱা হেৰি মুঠতে পুলি ৰোৱা 20 চনৰ পৰা এতিয়ালৈকে আৰু বেছিকৈ এই আগতো হৈ আছে। আমাৰ আইতা ককাহঁতে পালন কৰি থাকে, আমি সেইবোৰ সিমানকৈ গুৰুত্ব দিয়া নাছিলোঁ। এতিয়া আমি বিজনেছৰ ক্ষেত্ৰত আগবঢ়াতকৈ মানে পালন কৰি ভাল লাগিলে, তাৰপাছতহে বিজনেছটো আহিছে। আগতে খাবলৈহে কৰা হৈছিলে, এতিয়া ভাল লাগিছে আৰু। যেতিয়া নেকি পাত পলুখিনি আনিলে ছাৰে এনেকুৱা তেনেকৈ কৰিব লাগে বুলি কৈ আমি ছাৰৰ মতে বিনোদ শইকীয়া ছাৰৰ মতে শিকিলোঁ। পাত পলুখিনি এমাহ লাগে, এই পলুখিনি 22 দিনত 24 দিনত ধুনীয়াকৈ শেষ হৈ গিয়া পকালৈকে কণী ফুটিব, ফুটাৰ পৰা 24 দিন লাগেগৈ আৰু। এই হেৰিখিনি পাত পলুখিনি এমাহ লাগেগৈ আৰু। তথাপিতো আমি হেৰি স্বাৱলম্বী হোৱাৰ কাৰণে ভাল লাগিছে আৰু বেলেগ মহিলাসকলেও তেনেকৈ ভাল ভাল লাগে বুলি কৈছে, বহুতখিনি আগবাঢ়িছে আৰু, আমিও বাঢ়িছোঁ। গাৰ্জেনবিলাকে পাতবিলাক আনি দিয়ে, আমি ভিতৰৰ কামখিনি কৰোঁ, বাহিৰৰ পৰা আনি দিয়ে। আমিতো গছ উঠিব নোৱাৰোঁ, এতিয়া এইবোৰ কৰাৰ কাৰণে অলপ হেৰি চুটি চাপৰ গছবোৰ এনেকৈ। আগতেতো আইতা ককাসকলে বহুত ডাঙৰ ডাঙৰ গছ ৰুইছিলে, তেনেকুৱাকৈ কৰিব লাগে বুলি নেজানে যে, এনে পুহি মেলি অকল খোৱাটোহে হেৰি কৰে, বিজনেছ নাছিলে যে, তেতিয়া অলপ কষ্ট হৈছিলে বাৰু, নেজানে ইমানখিনি কৰি মেলি যে এনেকুৱাখিনি কৰিব লাগে বুলি। এতিয়া আমাৰ অলপ হেৰি হোৱা নাই আৰু, কষ্ট হোৱা নাই, আমি নিজে কাটোঁ। আমি এইটো হাতে কাটি এতিয়া ভাৱৈত কাটিলোঁ, কাটি মেলি এইখিনি নিজে নিজে কাপোৰ বম বুলি ৰাখি থৈছোঁ। সূতা বেছি নহয়, এই দুবাৰ পুহিলোঁ 812 গ্ৰাম হৈছে। আমি প্ৰায় এই কামটোত আমাৰ গাঁৱত 150 ঘৰ মানুহ আছে, 150 ঘৰৰ ভিতৰত 100 ঘৰে আমি এই কামটোৰ লগত জড়িত। এইটোৰ কামত পোনপ্ৰথমে আমি নাম ল'ব লাগিব শ্ৰীযুত বিনোদ শইকীয়া ছাৰ, ৰেচম বিভাগৰ। তেখেতে আমাক প্ৰথমে পুলিবোৰ দিলেহি, পুলি প্ৰায় 500 পুলি দিলেহি। পুলিটো প্ৰথম মোকে দিছিলে ৰোপণ কৰিবলৈ, তাৰপিছত মোৰ মানে ঠাইডোখৰ কম হোৱাৰ কাৰণে আমি আৰু 10 জনী মহিলাক মই 50টাকৈ বিলাই দি নিজৰ লগতে আৰু 10 জনী মহিলাক আগুৱাই লৈ গ'লোঁ। তেওঁলোককো পুলিবোৰ বিলাই দি মানে তেওঁলোকেও ঠিক ধৰণে মোৰ ধৰণে এই পুলিবোৰ ৰোপণ কৰি থৈছে, ৰুই থৈছে, তেনেকৈ স্বাৱলম্বী হৈছে আৰু। গাঁৱত প্ৰায় 100 ঘৰ লোকে পালন কৰে, প্ৰায় 100 ঘৰ লোকে, 200 হ'লেও 100 হ'লেও 300 হ'লেও 500, 1000, 1500, 2000, মানে প্ৰায় প্ৰত্যেকৰ ঘৰত তেনেকৈ থাকেই বাৰু। সকলো স্বাৱলম্বিতা হৈছোঁ ইয়াৰ পৰা, বহুতখিনিয়ে স্বাৱলম্বী, কম মূলধনত অধিক টকা মানে লাভৱান কৰিব পাৰি আৰু। বছৰেকত সেইবোৰ 8 বাৰমান হয়গৈ চাগে, 8 বাৰমান মানে কণ্টিনিউ থৈ দিয়া হয়। তাৰ আকৌ চকৰি ফুটিবলৈ সময় লাগে, চকৰিৰ পৰা আকৌ কণী ফুটিবলৈ, কণীৰ পৰা আকৌ পলু ফুটিবলৈ টাইম লাগে, যে সেইটো কাৰণে 8 বাৰ পৰেগৈ আৰু। পলুবোৰ 1.60 টকাত আমি বেপাৰীক দিলে 1.60 টকাত, কিন্তু গাঁৱৰ যদি ওচৰ চুবুৰীয়াই এনেই কমকৈ নিবলগীয়া হয় সেইবোৰ 2 টকা দি লৈ যায় খৰত। তাৰপৰা এনেকৈ বেপাৰীয়ে মানে মুঠকৈ 10,000, 15,000, 20,000 একেবাৰে উঠাই লৈ যায় যে সেইবোৰ 1.60 টকাকৈ দিয়া হয়।